আজি ভিডিঅ'টো মানে পাহাৰৰ মাজৰ পৰা ষ্টাৰ্ট কৰিছোঁ, চ' সকলোৱে চাব আগলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ এটা অন্য ব্লগ ভিডিঅ'লৈ আপোনালোক সকলোকে। আজি মানে মেৰাপানী নেঘেৰি বিললৈ আহিলোঁ আমি সকলো, লগত আহিছে লগৰকেইটা। চ' মানে গৰম দিন ন, গৰমটো তামাম দিছে, দেখিছে আৰু বেলিটো কিমান ডাঙৰকৈ ওলাই আছে। সেইকাৰণে অলপ মানে মুকলি হাৱা খাবলৈ ওলাই আহিলোঁ বুলিয়ে ক'ব লাগিব আৰু। চ' আগলৈ ভিডিঅ'টো চাই থাকক সকলোৱে। চ' লগৰকেইটাই দেখিছে ন, ফটো মৰাত ব্যস্ত, ধুনীয়া পৰিৱেশ। চবফালে পাহাৰ পাহাৰ পাহাৰেই আৰু ইফালে লগতে পানী বৈ গৈছে, ধুনীয়া ঠাণ্ডা পানী। গৰম দিনৰ মজাটো বেলেগ হৈছে আৰু। দেখিছে কি ধুনীয়াকৈ ওপৰৰ পৰা পানী বৈ আহি আছে। আৰু মুখখন ধুনীয়াকৈ ধুই ল'ব পাৰি দেই, মজা লাগে ফিলিংছটো। পিছফালে আছে বিবেক, ফুলপুৰ আৰু আমাৰ উৎপল। বৰ ধুনীয়া পৰিৱেশ। সিহঁতিকেইটা আগত গৈ আছে, মই আৰু অকলে খোজকাঢ়ি গৈ আছোঁ এতিয়া। মানে যাব নোৱাৰি, ৰাস্তা অলপ বেয়া। ধুনীয়া লাগিছে পৰিৱেশটো। চাওঁ বাৰু কি ধুনীয়াকৈ গৈ আহিছোঁ পাহাৰৰ ওপৰৰ পৰা পানীবোৰ। পাহাৰৰ ওপৰলৈ উঠি উঠি গৈ আছোঁ আমি লগত বিবেক। বিন্দাছ, ধুনীয়া পৰিৱেশ। কিবা এটা কোৱা, কেনেকুৱা লাগিছে? ভাল লাগিছে, অনুভৱ ধুনীয়া আৰু, ক'বলৈ ভাষা নাই আৰু ন। নকওঁ আৰু বাকী, চাই থাকক। ফাইনেলি পাই গ'লোহি মেইন ডেষ্টিনেশ্যন। চ' ওপৰলৈ গোটেই পাহাৰে পাহাৰ, চবফালে জয়াল জেগা, একদম ভয় লগা পৰিৱেশ। শিল দেখিছে নাই, ভয় লাগিব ইয়াত অকলে। লগত আহিলে একো নাই, এইফালে কি আছে চব গৈছোঁ। পানী বৈ আহিছে ওপৰৰ পৰা। এইবিলাক শিলেই আৰু ন, ডাঙৰ ডাঙৰ শিল। মাত শুনি আছে আপোনালোকে, চাই লওক পৰিৱেশটো। শিল শিল ওপৰৰ পৰা পানী পৰি আহিছে অলপ অলপ। দেখোন পূৰা আমাৰ ৰাইজসকল এতিয়া পূৰা মানে ফটো মৰাত ব্যস্ত দেই সকলো। চাই মেলি আজৰি, এতিয়া যাবগৈ লাগে আমি। বাকী ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰিলোঁ। যদি চাই ভাল পায় সকলোৱে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ আৰু।